মোৰ মন নচোৱা কোনে কন্দাই তোৰ সেই গাঁৱত মতা নামটো কৈ দিয়া আকৌ কি বুলি মাতে তোক গাখীৰ অ বোলো হেল্ল' গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল এজি তই মানে গাইজ আজি ৰাতিপুৱাই শুই উঠি মানে অলপ ৰদাইছো আনকালে মই নৰদাওঁ আজি মানে ৰ'দাইছোঁ তাৰপিছতে মানে মায়ে মোক পাকঘৰৰ পৰা মাত দিলে যে ৰিংকু ভাত কেইটামান খাই লি আ মানে কাম অলপ কৰিবলগীয়া আছে তাকে এতিয়া ভাত খাই লওঁ আৰু মোৰ থবৰাটো দেখি মোক জাজ নকৰিব দেই ৰাতিপুৱা টাইমত মানে মই অলপ জধলা হৈয়ে থাকোঁ আই এম জধলা দেট ইজ ডাষ্ট নট মেটাৰ বা মাই মন ইজ বহুত চফা ডেট ইজ মেটাৰ কথা সেইটো আৰু বাকী যিয়ে নহওক এতিয়া মায়ে ভাত খাবলৈ মাতিলে যিহেতু ভাত খাবলৈ যাবই লাগিব নহ'লে ডাঠকৈ গালি এটা শুনিব লাগিব ভাতকেইটা খাই লোৱাৰ পাছত কি কিনো কাম কৰোঁ আৰু কি কিনো ভিডিঅ'ত মই দেখাই যাওঁ নিশ্চয় তোমালোকে চাই থাকিবা দেই আৰু এতিয়া ভাত খাবলৈ বুলি আহিলোঁ আৰু আজিনো ভাত খাবলৈ লগত কি কি আছে বোলো অলপ দেখাইয়ে দিওঁ নহয় জানো এইফালে আছে লফা জোল মানে ভাতৰ ওপৰতে দিয়ে দিলে তাৰপিছত লগত আছে আলু ভাজি আৰু সৰুকৈ জলকীয়া এডোখৰ দিছে লগত অলপ নিমখ বিন্দাজ ভাতকেইটা খাই লওঁ তাৰপিছত কাম কৰিব লাগিব বাকী যিয়ে নহওক এতিয়া ভাতকেইটা খাই লৈছোঁ দেই আৰু এতিয়া মোৰো ভাত খাই হৈ গ'ল আৰু এতিয়া মানে মই খৰিখিনি কাটো বুলি আহিছোঁ এপাত লৈ লৈছোঁ এই দাঁৰখন কিন্তু আমাৰ নহয় বেলেগৰ মই আকৌ ধাৰ দি ল'বলগীয়া হৈছে আমাৰ মানে দাঁৰখন বেলেগ এটা কামত লগাই আছে ত' মই মানে আমাৰ ঘৰৰ ওচৰৰ মানে মানুহ এঘৰৰ পৰা আকৌ এখন দাঁৰ লৈ আহিছোঁ এই খৰিখিনি কাটিবলৈ এই খৰিখিনি মানে কেইদিনমান আগত ভাইটি এটা মানে কাটিলে তাৰপিছত এতিয়া পথাৰত এনেকৈ পৰি আছে মায়ে ক'লে কাটি দিবলৈ তাকে ভাবিছোঁ এনেই পৰি থকা তোক কাটিয়ে দিওঁ নহয় জানো এই আমাৰ এফালে যে এই গছজোপা কেক গছ বুলি কয় আৰু তোমালোকৰ সেইফালে কি বুলি কয় জনাবাচোন মানে মোৰ জানিব মন আছে বেলেগ বেলেগ ছাইডতনো বেলেগ বেলেগ কিবা নাম আছে নেকি মানে এই লতা ওলমি থাকে যে আৰু লতাডাল আহি পিনে আকৌ তলত যদি মাটিত লাগেহি আকৌ যে সেইজোপাও যে কিবা গছ হৈ যায় যে মানে এনেকুৱা ডাল কিবা হৈ যায় যে এইজোপা গছ পাতখিনি এইখিনি চাই লওঁ আমাৰ এইফালে মানে কেক গছ বুলি কয় জনাবাচোন দেই যদি তোমালোকৰ সেইফালে বেলেগ কিবা নাম আছে আৰু বাকী যিয়ে নহওক এতিয়া কাটি লওঁ আহি ঐ মা ঐ কাটিছো নহয় চাহি আক অলপ ডাইৰেকশ্যনবোৰ দিবি আকৌ মায়ে যেতিয়া পুৰা ডাইৰেকশ্যন দি থাকে এ সেনেকে নহয় এনেকৈ এনেকৈ এটথ থবি সেইবোৰ কৈ থাকিলে এনেই ভাল লাগে আৰু মই এতিয়া অকলে অকলে কাটি আছো যে বৰিং লাগিব না মানে প্ৰথম সৰু সৰুখিনি কাটি লওঁ এনে মাক অলপ ডাইৰেকশ্যনটো দিব কাৰণে মাতিছিলো আৰু এইফালে এতিয়া মা আহিলে ডাইৰেকশ্যন দিব এতিয়া মোক ভালকৈ কি কৰিব লাগে আৰু এতিয়া মই যে কাম কৰি থি মায়ে মানে চাই থাকচোন এনে মই অকলে কলে আছো যে আমন লাগে যে নহলে হ'ব নহ'লে মায়ে সি ছাৰখতে বহি থাকে মই কাটি থাকো নেকি এইখিনিতে থৈ দিম নেকি খৰিখিনি অ ঠিক আছে হ'ব ঠিক আছে অঁ দীঘল দীঘলকৈ থ'ম মই কেটিকা কাম কৰি থাকিলে মানে মোক এনেকৈ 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 কেমেৰা এংগুল মানে চেঞ্জ কৰি কৰি দেখাই থাকিবলৈ মানে মোৰ লগত এতিয়া বৰ্তমান মানে এনেকৈ মোবাইলটো ধৰি দিয়া কোনো মানুহ নাই সেইটো কাৰণে ষ্টেণ্ডডালতে থৈ লৈছোঁ আৰু মায়ে মোক এতিয়া ভালকৈ ডাইৰেকশ্যনটো দি থৈ গ'ল মানে কেনেকৈ কাটিব লাগে ক'ত থ'ব লাগে কি কৰিব লাগে আৰু তোমালোককো মই দেখালোৱেই বাকী যিয়ে নহওক এতিয়া ধাউ ও ধাউ কাটি লওঁ দেই যিহেতু মাঘ বিহু মানে আহি আছে পাবহিয়ে বগীবিল দলঙৰ ওচৰত আছে সেইটো কাৰণে চুৰি চৈবিলাক বহুত জৰুৰী যিহেতু জুই খুৱাব লাগিব এনেকে মানে মায়ে দীঘল দীঘলকে থব দিছিলে মায়ে যিটো ক'লে সেইটোৱে হওক নহয় জানো কোনে ৰিঙিয়াই মোৰ মন নচোৱাই কোনে কন্দোৱা মোক আজি হহঁৱা শেষত লটকি যায় মানে আৱাজটো যে গাঁৱৰ মানুহখিনিয়ে ভাবিছা চাগে এইটো ক ভেপেলা ছাগলীয়ে চিঞৰি আছে বুলিব বাকী যিয়ে নহওক গান শুনিও ভাল পাওঁ গান গাইও ভাল পাওঁ গান মই বহুত সৰু পৰাই মানে শুনিছো মানে শুনিয়ে থাকোঁ মানে বহুতে শুনে গান সৰুৰ পৰাই শুনে ময়ো শুনিছোঁ কিন্তু মই মানে গানৰ পূৰা এডিক্টেড সেইবুলি ক'ব লাগিব এতিয়া মই গান শুনা মানে এনেকুৱা এডিক্টেড কি ক'ম লেট্ৰিনত মই হাগিব যাওঁতো গান শুনি যাওঁ সঁচাকৈ কৈছোঁ তই গাইজ আজি মানে একদম কামৰ ওপৰত কাম মোক মানে আমাক খুৰাই পঠিয়াইছে চাৰিআলিলৈ চিমেণ্ট এক বস্তা নিবৰ কাৰণে চিমেণ্টনো কি কাৰণে নিব পঠাইছে মই ঘৰত গৈ দেখাম দেই মানুহটো মানে মই এতিয়া ওলাই আহিলোঁ যিহেতু এতিয়া মই মানে নিজেও কাম কৰি আছিলোঁ ভাবিলোঁ কি বেছি দেৰি নকওঁ পটককৈ যাওঁ চিমেণ্ট বস্তাটো আনি দিওঁ আকৌ মোৰ নিজেও কাম কৰিবলগীয়া আছে ন অলপ কাম কৰিছিলোঁহে এইফালে চাওকচোন পূৰা হাতত চেকা লাগি গৈছে এই কেক গছবিলাক কাটিলে মানে এনেকেই চেকা লাগে সেইটো কাৰণে মই অলপ বেয়াও পাওঁ মানে কাটিবলৈ কিন্তু এতিয়া উপায় নাই কাটিবই লাগিব মই নাকাটিলেনো কোনে কাটিব নহয় জানো আৰু এতিয়া চিমেণ্ট বস্তাটো জল্ডিকে লৈ আনোগে আৰু মূলত আহিছে আমাৰ দাই ল'ৰাটো মানে ভাইটি পাপু তোৰ গাঁৱত মতা নামটো কৈ দিয়ে গাখীৰ নহয় নহয় অ কি এম পি পি অ ফুল ফুল ফৰ্ম এটা আছে বেলেগ এদিনাখন কম হেৰি মাঘ বিহু মাঘ বিহুত কম দেই বেছি দেৰি কৰি থাকো এতিয়া যাওঁ মাকুৰটো ডাল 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 কৰিব এতিয়া এখন তই গাইছ এতিয়া একদম পাই গ'লহি আমি চাৰিআলি চিমেণ্ট নিবৰ কাৰণে চিমেণ্টটো ল'লোঁ বাৰু মালটো ইয়াত পৰি আছে কাপোৰ গাত অলপ লেতেৰাও লাগিলে একো নাই ন ধুই ল'বি ধুমগৈ একো নাই ডেকা হৈ আছে এতিয়া পুৰা ধুবি কাপোৰখন লৈ আহিছোঁ মানে এইটো মেৰুৱাই ল'ম নহ'লে অৱস্থা নেকিয়া হৈ যাব ঘৰ পাংগৈ মানে যাওঁ এতিয়া লৈ কিনে দেই বেছি দেৰি কৰি নাথাকো ঘূৰাই নহ'লে ফোন কৰি গৈ মোক মাতি থাকিব মে মে বাবা তিলু ঘৰ পালোহি এতিয়া চিমেণ্টখিনি আনি চাওঁ অৱস্থা কেনেকুৱা হ'ল পালোহি এইখিনি যে আনিব গ'লো কি কাৰণে আনিব গ'লোঁ এতিয়া কৰি আছোঁ আৰু দেখাই আছো নেকি আয়ুস হা মিৰি আমাৰ খুড়াই মানে এই মিল এটা বহাব লৈছে হে অঁ তোমাৰ ঘৰ নি তাৰপিছত মানে অলপ কেলকুলেশ্যনটো মানে ভুল হৈ গ'ল এইটো বনাওঁতে ভাঙিবলগীয়া হ'ল নে কি খুৰা সেইটো কাৰণে এতিয়া আকৌ চিমেণ্ট আনিবলগীয়া হ'ল এইটি মিল দিয়াত থৈ দিছে কাৰেণ্টো হ'ব সেই মালটি তাত লগাব মানে মেইন মেচিনটো তাত লগাব আৰু কি হ'ব ইয়াত কৈ দিয়কচোন পিঠা খুন্দা হ'ব আৰু বিধ বিধ মানে সেইটো কাৰণে মানে আনিবলগীয়া হ'ল চিমেণ্ট খিনি আকৌ গম পালেই নহয় মানে ৰাতি কাম কৰি আছিলে কাম কৰি থাকোতে মানে অলপ কেলকুলেশ্যনটো ভুল হৈ গ'ল মেচিনটো মানে এতিয়া জেগাত নৰখিছে নবহিছে মানে সেইটো কাৰণে ভাঙিবলগীয়া হ'ল আকৌ সেইটো কাৰণে চিমেণ্ট আনিবলগীয়া হ'ল হয় নাই আইতা আইতা একদম গাটো ভাল নহয় একদম খিনাই মিনাই শেষ হৈ গৈছে দেই গাই আশীৰ্বাদ কৰোঁ আশীৰ্বাদ কৰিব দেই ভাল হ'বলৈ মানে মই আইতাৰ লগত মানে কথাবিলাক বহুত শ্বেয়াৰ কৰোঁ মানে আমাৰ মাহঁতৰ লগতো মই মানে শ্বেয়াৰ নকৰোঁৱে কথাবিলাক ইমান মই আইতাৰ লগত মানে কথাবিলাক বেছি শ্বেয়াৰ কৰোঁ আৰু মা পাপাহঁতেও দিয়ে পইচা মা পাপাৰ সিহঁতিওতো ডাঙৰ কৈছে ন মোক কিন্তু মই ক'ৰবাত যাব হ'লে কিবা এটা কৰিব হ'লে আইতাহঁতৰ যিমানখিনি পইচা থাকে আইতা মোক চব দি দিয়ে মানে বিশেষকৈ মই ক'ৰবাত যাব হ'লে মই আইতাকে প্ৰথম পইচা খোজোঁ বাকী যিয়ে নহওক এই পাপুক যেনেকৈ মই মোৰ লগত লৈ গৈছিলোঁ তাক বোলে আকৌ তেনেকৈয়ে আকৌ বোলে সেইডোখৰ জেগেতেই বোলে থৈ আহিব লাগে নে কি ইয়া ল'ৰাটো কাম কৰিবলগীয়া আছে কাম কৰি থাকোঁতে মই লৈ গ'লো যে থৈ আহোঁগৈ এতিয়া দেই তই গাইছ উঠনি মই খৰি কটা ষ্টাৰ্টিং কৰোঁতেই ঘূৰাই মোক চিমেণ্ট আনিবৰ কাৰণে পঠালে তাৰপিছত মই আহি এইখিনি খৰি কাটিলোঁ আৰু অলপ কাটিবলগীয়া আছে কাটি থাকিম লাহে লাহে মানে ৰ'দটো যেনেকুৱাকৈ ওলাইছে ন গাইছ বহুত গৰম উঠিছে মানে তাকে ভাবিছোঁ অলপ ৰেষ্ট লৈ লওঁ লাহে লাহে কাটি থাকিলেই হৈ গ'ল ঘৰৰ ওচৰতে আছে খৈখিনি ইমান উৎপাত কৰিনো কি লাভ হয় নাই তাকে এতিয়া অলপ ৰেষ্ট লওঁ অঁ ঘকৈ কথা এটা মনত পৰিলে মই যে আগৰ ভিডিঅ' এটাত দেখাইছিলোঁ ইয়াত শাকৰ খেতি কৰিম তেনেকৈ বুলি যে দেখাইছিলোঁ আৰু শাকখিনি যেতিয়া ডাঙৰ হ'ব তাৰপিছত মই ভিডিঅ'ত আকৌ দেখাম বুলি কৈছিলোঁ শাকখিনি এতিয়া ওলাইছে অলপ অলপ ডাঙৰ হৈছে আৰু অলপ ডাঙৰ হ'ব বাৰু এতিয়া দেখাই দিওঁ নহয় জানো চাই থাকক নহ'লে গৈ লৈছোঁ দেই এইফালে আহিছোঁ খালে খালে এতিয়া মোৰ শাকনিডৰা তোমালোকক দেখাই আছোঁ টেন টেৰেং টেং টে ৰেং টগাইচ এইখনেই হৈছে মোৰ শাকনি বাৰীখন এইফালে লফা আৰু এইফালে লাই তলত এইবিলাক খুতৰা চুতুৰা কিবাকিবি আছে জিলি মিলি আৰু সেইফালে নহৰু একবাৰ ৰাউণ্ডকৈ ঘূৰাই দেখাই দিছোঁ দেই যিহেতু তোমালোকে মোৰ এতিয়া শাকনি বাৰীখন দেখিলাই নহয় জানো আৰু এবাৰ লাষ্ট মোৰ এই হাতখন দেখাই লওঁ চেকা চাওক কিমান লাগিলে অৱস্থা নাই একদম বাকী যিয়ে নহওক আজিয়ে ভিডিঅ'টো ইমানেই বেছি দীঘলীয়া নকওঁ আকৌ লগ পাম নেক্সট ভিডিঅ'ত